উচ্চ ন্যায়ালয়ত মুখ থেকেচা নুমলীগড় শোধনাগাৰৰ হাতী দণ্ডিত নিৰ্মাণ কৰা পকীদেৱাল ভঙাৰ নিৰ্দেশ। 2018 চনৰ 3 আগষ্টত NGTয়ে এক ৰায়ৰ যোগে এমাহৰ ভিতৰত সম্পূৰ্ণৰূপে নুমলীগড় শোধনাগাৰে হাতী দণ্ডিত নিৰ্মাণ কৰা পকীদেৱাল ভাঙিবলৈ নিৰ্দেশ দিছিল। লগতে 25 লাখ টকাৰ জৰিমনা আৰু নতুনকৈ সম্প্ৰসাৰিত নগৰাঞ্চলত নিৰ্মীয়মান সকলো গৃহ ভাঙিবলৈ নিৰ্দেশ দিছিল নুমলীগড় শোধনাগাৰক। ২০১৬ চনৰ ২৪ আগষ্টত বোকাখাটৰ প্ৰকৃতিপ্ৰেমী ৰোহিত চৌধুৰীয়ে তৰা এক গোচৰৰ ভিত্তি দিছিল এই ৰায়। কিন্তু ৰহস্যজনকভাৱে নুমলীগড় শোধনাগাৰ আৰু ৰাজ্যৰ বন বিভাগে বৃহৎ পকীদেৱালখনৰ কিছু অংশ ভাঙিয়েই দায়িত্ব সামৰিছিল। ইয়াৰ পিছতেই NRL কৰ্তৃপক্ষ দ্বাৰস্থ হৈছিল উচ্চতম ন্যায়ালয়ৰ। 2024 চনৰ ৫ ফেব্ৰুৱাৰী তাৰিখে উচ্চতম ন্যায়ালয়ে পুনৰ NGTৰ শুনানিকে বাহাল ৰাখি NRL হস্তীদণ্ডিত নিৰ্মাণ কৰা পকীদেৱাল সম্পূৰ্ণৰূপে ভাঙিবলৈ নিৰ্দেশ দিছে। নুমলীগড়ৰ পৰা প্ৰণৱ শইকীয়াৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। উচ্চ ন্যায়ালয়ত মুখ থেকেচা নুমলীগড় শোধনাগাৰৰ হাতী দণ্ডিত নিৰ্মাণ কৰা পকীদেৱাল ভঙাৰ নিৰ্দেশ। 2018 চনৰ ৩ আগষ্টত NGTয়ে এক ৰায়ৰ যোগে এমাহৰ ভিতৰত সম্পূৰ্ণৰূপে নুমলীগড় শোধনাগাৰে হাতী দণ্ডিত নিৰ্মাণ কৰা পকীদেৱাল ভাঙিবলৈ নিৰ্দেশ দিছিল। লগতে 25 লাখ টকাৰ জৰিমনা আৰু নতুনকৈ সম্প্ৰসাৰিত নগৰাঞ্চলত নিৰ্মীয়মান সকলো গৃহ ভাঙিবলৈ নিৰ্দেশ দিছিল নুমলীগড় শোধনাগাৰক। ২০১৬ চনৰ ২৪ আগষ্টত বোকাখাটৰ প্ৰকৃতিপ্ৰেমী ৰোহিত চৌধুৰীয়ে তৰা এক গোচৰৰ ভিত্তি দিছিল এই ৰায়। কিন্তু ৰহস্যজনকভাৱে নুমলীগড় শোধনাগাৰ আৰু ৰাজ্যৰ বন বিভাগে বৃহৎ পকীদেৱালখনৰ কিছু অংশ ভাঙিয়েই দায়িত্ব সামৰিছিল। ইয়াৰ পিছতেই NRL কৰ্তৃপক্ষ দ্বাৰস্থ হৈছিল উচ্চতম ন্যায়ালয়ৰ। 2024 চনৰ ৫ ফেব্ৰুৱাৰী তাৰিখে উচ্চতম ন্যায়ালয়ে পুনৰ NGTৰ শুনানিকে বাহাল ৰাখি NRL হস্তীদণ্ডিত নিৰ্মাণ কৰা পকীদেৱাল সম্পূৰ্ণৰূপে ভাঙিবলৈ নিৰ্দেশ দিছে। নুমলীগড়ৰ পৰা প্ৰণৱ শইকীয়াৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।